হেল্ল' এভৰিৱান, মোৰ অন্য এটি মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ বতৰটো ঠাণ্ডা দেই, ৰাতিপুৱা বৰষুণ দিব বুলি ভাবিছিলোঁ যদিও বৰষুণ নিদিলে। মোৰ এই ড্ৰেছটো দেখি আপোনালোকে চাগে নিশ্চয় গম পাইছে যে মই ক'লৈ যাওঁ। হয়, আপোনালোকে ঠিকেই ভাবিছে, মই যাবলৈ ওলাইছোঁ আজি নামঘৰলৈ। কিয় জানেনে, আজি হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি, সেয়েহে নামঘৰলৈ যাওঁ। ৰাতিপুৱা আকৌ শুই উঠিয়ে ফুলখিনি দেখিলে মনটোৱে ভাল লাগে, চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে, নহয় জানো? আপোনালোকে ভাল পায়নে ফুল? মই আকৌ বহুত ভাল পাওঁ ফুল। এতিয়া মই ৰেডি হৈ গ'লোঁ নামঘৰলৈ যাবলৈ। আগতে কিন্তু মই বৰকৈ নামঘৰলৈ নাযাওঁ দেই, আজিকালি আকৌ নামঘৰলৈ গৈ গৈ মোৰ কিবা এটা ভাল লগা হৈছে। নামঘৰলৈ গৈ সকলোকে লগ পাওঁ, ভাল লাগে সকলোৰে লগত কথা পাতি। তাৰপিছত নামঘৰত আকৌ মোক বুনিয়া ভুজিয়া সজাবলৈ দিলে, সেয়াও সজালোঁ। তাৰপিছত নামো শুনিলোঁ, দিহানাম। মই কিন্তু শুনি ভাল পাওঁ দেই। নামঘৰৰ চাহ আৰু প্ৰসাদ খোৱাটো এটা সুকীয়া আমেজ থাকে, নহয় জানো? আজিলৈ ভিডিঅ'টো ইমানেই, বাই বাই।